নৱবৰ্ষৰ আৰম্ভণিতে সমাজ বন্ধু সুজিত সুমৰ প্ৰশংসনীয় পদক্ষেপ, পৰিৱেশ সুৰক্ষা আৰু সজাগতাৰ মানসেৰে 300ৰো অধিক মূল্যৱান গছপুলি বিতৰণ। লামডিং সমষ্টিৰ টঙিয়া বস্তিত সজাগতা সভাৰ আয়োজন কৰি গছপুলি বিতৰণৰ লগতে উপস্থিত ৰাইজৰ মাজত প্ৰদান কৰে বস্ত্ৰ আৰু খাদ্য সামগ্ৰী। উক্ত কাৰ্যসূচীত DFO কনক বৈশ্য, শ্ৰীমন্ত শংকৰদেৱ কৃষ্টি বিকাশ কেন্দ্ৰৰ সম্পাদক গজেন হাজৰিকা, অৱসৰপ্ৰাপ্ত অধ্যাপক প্ৰতাপ চন্দ্ৰ হাতীমৰীয়াকে প্ৰমুখ্য কৰি বহু গণ্য মান্য ব্যক্তি উপস্থিত থাকে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও সমাজ বন্ধু ৰূপে পৰিচিত সুজিত সুমে ব্যক্তিগতভাৱে সমাজৰ হিতৰ বাবে বিভিন্ন প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰাৰ লগতে বিপদৰ সময়ত আৰ্তজনৰ কাষত থিয় হৈ মহানুভৱতাৰ পৰিচয় দাঙি ধৰিছে। আজি মানে আমি ইয়াতে লামডিং সমষ্টিৰ টঙিয়া গাঁও পিছপৰা অঞ্চল, এই ৰাইজৰ হিতৰ কাৰণে আগলৈ যেন বন ৰক্ষাৰ কাৰণে সিহঁতে যুঁজ দিব পাৰে, সেইকাৰণে উৎসাহ দিবলৈ আমি আহিছোঁ। আৰু লগতে আমি সিহঁতক মূল্যৱান গছপুলি আজি 300টা বিতৰণ কৰিম, আৰু লগতে আমি দুখীয়া ৰাইজক 300খনকৈ কাপোৰ আৰু ফল মূল আৰু মিঠাই চিঠাই আদি বিতৰণ কৰিম আজি ব্যক্তিগত। আৰু লগতে সকলোৱে সহযোগিতা কৰি আছে, আশীৰ্বাদ কৰি আছে। মোৰ এনে সুজিত সুম মোৰ নাম, ৰাইজে সমাজ বন্ধু সুজিত সুম বুলি ক'লে সকলো চিনি পায়।